নিউজ লৈ আহিছো। জুগিখোপত আৰক্ষীৰ শূন্যলৈ গুলি চালনা। জুগিখোপত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে শূন্যলৈ গুলি চলাবলৈ বাধ্য হৈছে আৰক্ষী। আৰক্ষীৰ ৰাইজৰ সংঘাতে লৈছে ভয়ংকৰ ৰূপ। আৰক্ষীক আক্ৰমণৰ চেষ্টা চলাইছে একাংশ লোকে আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলি চালনা কৰিছে আৰক্ষীয়ে। খন্তেক সময় পূৰ্বে ঘটনা সংঘটিত হৈছে। আমি লৈ আহিছো সবিশেষ খবৰ। জুগিখোপত আৰক্ষীৰ শূন্যলৈ গুলি চালনা। আৰক্ষী আৰু ৰাইজৰ ভয়ংকৰ সংঘাত। বঙাইগাঁৱৰ জুগিখোপাতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ৰাইজ আৰু আৰক্ষীৰ ভয়ংকৰ সংঘাত। কঠোপি প্ৰাণ ৰক্ষা কৰি ঘটনাস্থলী এৰি যাবলৈ বাধ্য হৈছে আৰক্ষীয়ে। কিন্তু আৰক্ষীক ঘেৰি ধৰিছিল একাংশ লোকে। আৰক্ষীক ঘেৰি ধৰি প্ৰহাৰৰ চেষ্টা চলাইছিল একাংশ লোকে আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলী চলাইছে আৰক্ষীয়ে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে জুগিখোপাত আৰক্ষীৰ শূন্যলৈ গুলী চালনা। খন্তেক সময় পূৰ্বে ঘটনা সংঘটিত হৈছে। উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। জুগিখোপাৰ বোৱালীমাৰীত আৰক্ষীৰ সৈতে ৰাইজৰ সংঘাত আৰু মাজেৰ আলগা নদী আৰক্ষীয়ে নিয়মিত টহল দিয়াৰ সময়তে এই ঘটনা সংঘটিত হৈছে। আৰু জানিব পৰা মতে পথত বহি থকা দুই যুৱকক আৰক্ষীৰ প্ৰহাৰক লৈ উত্তেজিত হৈ পৰিছে স্থানীয় ৰাইজ। আৰক্ষীক ঘেৰি ধৰি প্ৰহাৰৰ চেষ্টা চলাইছে স্থানীয় ৰাইজে। উত্তেজিত ৰাইজে ঘেৰি ধৰে আৰক্ষীৰ দলটোক আৰু আৰক্ষীৰ দলে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলী চালনা কৰিছে। লাঠি জোং লৈ আৰক্ষীক আক্ৰমণ কৰিবলৈ উদ্যত হয় উত্তেজিত লোকসকলে। উপায়হীন আৰক্ষীয়ে শূন্যলৈ গুলী চালনা কৰে আৰু জুগিখোপাত খন্তেক সময় পূৰ্বে ভয়ংকৰ ঘটনা সংঘটিত হৈছে। উপায়হীন হৈ আৰক্ষীয়ে শূন্যলৈ গুলী চালনা কৰিছে আৰু এই ঘটনাই অঞ্চলটোত তীব্ৰ উত্তেজনা সৃষ্টি কৰিছে। আমাৰ হাতত সেই দৃশ্য আহি পৰিছে। উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে জুগিখোপাত খন্তেক সময় পূৰ্বে এই ভয়ংকৰ ঘটনা। জুগিখোপাত খন্তেক সময় পূৰ্বে উত্তেজিত হৈ পৰিছে পৰিস্থিতি। আৰক্ষীৰ সৈতে তৰ্ক যুদ্ধত লিপ্ত হৈছে স্থানীয় ৰাইজ আৰু পথত বহি থকা দুই যুৱকক আৰক্ষীয়ে প্ৰহাৰ কৰা বুলি জানিব পৰা গৈছে। পথত বহি থকা দুই যুৱকক প্ৰহাৰৰ পাছতে এই ঘটনা সংঘটিত হৈছে। উত্তেজিত হৈ পৰিছে স্থানীয় লোকসকল। নিয়মিত টহল দি আছিল আৰক্ষী আৰু তেনেতে পথত বহি থকা দুই যুৱকক আৰক্ষীয়ে প্ৰহাৰ কৰিছিল। প্ৰহাৰৰ কাৰণ বৰ্তমানো স্পষ্ট হোৱা নাই। তাৰ পাছতে নিয়ন্ত্ৰণহীন হৈ পৰিছে পৰিস্থিতি। আৰক্ষীৰ দলটোক লাঠি জোং লৈ ঘেৰাও কৰি ধৰিছে স্থানীয় লোকসকলে আৰু তাৰ পাছতেই আৰক্ষীক শূন্যলৈ গুলী চলাবলৈ বাধ্য হৈছে। আৰু জুগিখোপাত নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছে পৰিস্থিতি। জুগিখোপাৰ বোৱালীবাৰীৰ আৰক্ষীৰ গুলী চালনা। স্থানীয় ৰাইজৰে সৈতে আৰক্ষীৰ সংঘাত আৰু দুই যুৱকক মাজেৰ আলগা নদীৰ আৰক্ষীয়ে প্ৰহাৰ কৰিছিল। পথৰ দাঁতিত বহি থকা দুই যুৱকক নিৰ্বিচাৰ প্ৰহাৰৰ ঘটনাক লৈ উত্তেজিত হৈ পৰে স্থানীয় জনতা। লাঠি জোঙেৰে আৰক্ষী দলটোক আক্ৰমণৰ চেষ্টা চলায় আৰু জনতাক ছত্ৰভংগ দিয়াবলৈ শূন্যলৈ গুলী চালনা কৰিছে আৰক্ষীয়ে। গুলী চালনা কৰিয়েই ঘটনাস্থলীৰ পৰা আঁতৰি যায় আৰক্ষী। ঘটনাক লৈ অঞ্চলটো তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে। আৰক্ষীৰ সৈতে তৰ্ক যুদ্ধত লিপ্ত হোৱা দেখিবলৈ পোৱা গৈছে স্থানীয় ৰাইজ। আৰু আৰক্ষীক ঘেৰি ধৰি প্ৰহাৰৰ চেষ্টা চলাইছিল একাংশ লোকে। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে গুলী চালনা কৰিবলৈ বাধ্য হৈছে। শূন্যলৈ গুলী চালনা কৰিছে মাজেৰ আলগা আৰক্ষীয়ে।
শূন্যলৈ কেইবাজনো গুলী চালনা কৰিছে আৰক্ষীয়ে জনতাক ছত্ৰভংগ দিয়াবলৈ শূন্যলৈ গুলী চলাবলৈ বাধ্য হৈছে আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছে আৰক্ষীৰ হৈতে তৰ্ক যুদ্ধ লিপ্ত হৈছে স্থানীয় ৰাইজ আৰক্ষীক ঘেৰি ধৰি প্ৰহাৰৰ চেষ্টা চলাইছিল আৰু তাৰ পাছতেই শূন্যলৈ গুলী চলাইছে আৰক্ষীয়ে খন্তে সময় পূৰ্বে যোগীকোপাত এই ঘটনা সংঘটিত হৈছে আমি সেই দৃশ্য দেখুৱাইছোঁ আমি ডিউটি দিব নোৱাৰো আমি ডিউটি দিব নোৱাৰো নেকি